নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা আহিছো খবৰ মাজলৈ স্বদেশত উপস্থিত পেৰিছ অলিম্পিকত ব্ৰঞ্জ পদক বিজয়ী ভাৰতীয় শ্বুটাৰ মনু ভাকৰ বুধবাৰে বিয়লি বিমানবন্দৰত উপস্থিত হোৱা ব্ৰঞ্জৰ পদক বিজয়ী খেলুৱৈগৰাকীক জনোৱা হৈছে উষ্ম আদৰণি মনু ভাকৰে মহিলাৰ 10 মিটাৰ এয়াৰ পিষ্টল আৰু 10 মিটাৰ এয়াৰ পিষ্টল মিক্সড দলীয় ইভেণ্টত ব্ৰঞ্জৰ পদক লাভ কৰে বুধবাৰে ভাৰত শ্ৰীলংকাৰ মাজত শৃংখলাৰ অন্তিমখন এদিনীয়া শৃংখলাৰ অন্তিমখন মেচত মৰণপণ যুঁজত নামিব টীম ইণ্ডিয়া আৰু এই শৃংখলা হেৰুৱাৰ পৰা ৰক্ষা কৰিবলৈ জয়ৰ গত্যন্তৰ নাই টীম ইণ্ডিয়াৰ এখন টাই আৰু এখনক জয়লাভেৰে শ্ৰীলংকাত আগবাঢ়ি আছে ঘৰুৱা দল শ্ৰীলংকা পেৰিছ অলিম্পিকত ভাৰতৰ প্ৰথমটো স্বৰ্ণপদক জয়ৰ যুঁজত মল্লযুঁজাৰু ভিনেছ ফোগাট বুধবাৰে আমেৰিকাৰ মল্লযুঁজাৰুৰ বিৰুদ্ধে হ'ব ভিনেছ ফোগাটৰ যুঁজ ভাৰতীয় সময় অনুসৰি নিশা 11:23 হ'ব মহিলা ফ্ৰী ষ্টাইল মল্লযুঁজৰ চূড়ান্ত খেলখন দেশবাসীৰ প্ৰত্যাশা ভিনেছ ফোগাটে দেশৰ বাবে কঢ়িয়াই আনিব প্ৰথমটো স্বৰ্ণপদক নোবেলজয়ী মহম্মদ ইউনুছৰ নেতৃত্বতে হ'ব বাংলাদেশৰ অন্তৱৰ্তীকালীন চৰকাৰ প্ৰতিবাদী ছাত্ৰ নেতা সেনাবাহিনীৰ মুৰব্বী ৰাষ্ট্ৰপতিৰে বৈঠকৰ অন্তত এই সিদ্ধান্ত লোৱা হৈছে বৈঠকৰ অন্তত ঘোষণা কৰিলে ৰাষ্ট্ৰপতি মহম্মদ শ্বাহাবুদ্দিনে বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাৰ ভিজা বাতিল কৰিলে আমেৰিকাই বাংলাদেশৰ হিংসাত্মক প্ৰতিবাদৰ পিছত পদত্যাগ কৰি ভাৰতলৈ পলায়ন কৰি ভাৰতৰ গাজিয়াবাদ গেষ্ট হাউচত আশ্ৰয় লৈছিল বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীয়ে বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাক আমেৰিকাকে ধৰি পশ্চিমীয়া ৰাষ্ট্ৰসমূহেও তেওঁক ভিজা বাতিল কৰাক লৈ এক চৰ্চা চলিছে ইউৰোপীয় দেশসমূহত আশ্ৰয়ৰ বিকল্পৰ সন্ধান কৰি থকাৰ সময়তে আশ্ৰয় নিদিয়াৰ ইংগিত দিলে ব্ৰিটেইনে ব্ৰিটেইনৰ নাগৰিকত্ব লাভ কৰা বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাৰ ভগ্নী ৰেহানাই শীঘ্ৰে ব্ৰিটেইনলৈ যোৱাৰ সম্ভাৱনা আছে শ্বেখ হাছিনাৰ সৈতে ভাৰতলৈ পলায়ন কৰিছিল শ্বেখ হাছিনাৰ ভগ্নী ৰেহানা হাছিনা লাহে লাহে পৰিস্থিতি স্বাভাৱিক অৱস্থালৈ ঘূৰি আহিছে প্ৰতিবাদত উত্তাল হৈ পৰা বাংলাদেশ মঙলবাৰে পৰা ঢাকাৰ ৰাজপথত সেনা আৰক্ষীয়ে টহল দিয়াৰ লগে লগে ক্ৰমাৎ শান্ত হৈ পৰিছে সমগ্ৰ পৰিৱেশ ঢাকাত পুনৰ খোল খালে শিক্ষানুষ্ঠানসমূহ দীৰ্ঘদিন ধৰি প্ৰতিবাদৰ বাবে বন্ধ হৈ আছিল শিক্ষানুষ্ঠানসমূহ বুধবাৰে তৃতীয় দিনাও গুৱাহাটীৰ কিছু কিছু অঞ্চলত অব্যাহত আছে কৃত্ৰিম বান ৰূপিণীগাঁও হাতীগাঁৱৰ একাংশ অঞ্চলত আজিও কিছু পথত আছে একাঠো পৰ্যন্ত পানী একাংশ অঞ্চলত তিনিদিনে ব্যাহত হৈ আছে বিদ্যুৎ সংযোগ যাৰ ফলত এতিয়া পানীৰ তীব্ৰ সংকটত ভুগিছে লোকসকলে কলিয়াবৰত অব্যাহত আছে বাঘৰ সন্ত্ৰাস সোণাৰী কামাখ্যা গাঁৱত মঙলবাৰে নিশা ঢেকীয়াপতাৰ মুক্ত বিচৰণ দেখিবলৈ পোৱা গৈছে শিলঘাট জখলাবন্ধা পথ অতিক্ৰম কৰি গাঁৱত প্ৰৱেশ কৰিছে বাঘটোৱে নিশা বাঘৰ বিচৰণক লৈ আতংকিত হৈ পৰিছে স্থানীয় লোক ঘটনাস্থলীত উপস্থিত হৈছে বন বিভাগৰ লোক গাঁওখনৰ পাছফালৰ হাবিত বাঘটোৱে অৱস্থান কৰাৰ সন্দেহ কৰা হৈছে সোণাৰী কামাখ্যা অঞ্চলত বাঘ বিচৰণক লৈ আতংকিত হৈ পৰিছে স্থানীয় লোকসকল ইতিমধ্যে সোণাৰী কামাখ্যা গাঁৱৰ কেইবাটাও গোধন দিন দুপৰতে চিকাৰ কৰিছে বাঘে বাঘৰ পৰা অঞ্চলৰ গৰু ছাগলীকে ৰক্ষা কৰাৰ লগতে স্থানীয় ৰাইজক সুৰক্ষা দিবলৈ আহ্বান জনাইছে বন বিভাগক কলিয়াবৰ শিলঘাটত বন বিষয়াৰ কাৰ্যালয়ত নাই পৰ্যাপ্ত বনকৰ্মী বনকৰ্মীৰ সংখ্যা কম হোৱাৰ বাবে বন্যজন্তুৰ পৰা ৰাইজক সুৰক্ষা প্ৰদানত ব্যৰ্থ হৈছে বন বিভাগ বিটিএডিত আগন্তুক বিধানসভা নিৰ্বাচনক লৈ ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ মন্তব্য আগন্তুক বিধানসভা নিৰ্বাচনক লৈ বিটিআৰত থকা কাৰ্যকৰ্তাসকলক আমি বুজাব কৰিছোঁ কিমান শক্তিশালী আমি চাম বিটিআৰত চৰকাৰ গঠন কৰোঁ নকৰোঁ সেইটো পিছৰ কথা হাজো মিলপাৰা বৰ্ণী সংযোগীৰ ৰতনপুৰ অঞ্চলত থকা কালভাৰ্টৰ দুৰৱস্থা ভগ্ন কালভাৰ্টটোৰ ওপৰেদিয়ে মাহৰ পিছত মাহ ধৰি বিপদসংকুলভাৱে অঞ্চলটোৰ লোকসকলে কৰি আহিছে যাতায়াত শীঘ্ৰে কালভাৰ্টটোৰ স্থানত এখন পকী দলং নিৰ্মাণ কৰাৰ দাবী জনাইছে স্থানীয় ৰাইজে এটিপি বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ ওদালগুৰিৰ ভেগুৰি অঞ্চল টংলা সংমণ্ডলৰ অধীনত জল জীৱন মিছন আঁচনিৰ জৰিয়তে খোৱা পানী প্ৰকল্প আৰম্ভ কৰিছিল জনস্বাস্থ্য কাৰিকৰী বিভাগে কিন্তু প্ৰকল্পটোৰ নিৰ্মাণৰ কাম অতি নিম্নমানৰ হোৱাৰ বাবে এতিয়া এফালৰ পৰা বেৰসমূহ ভাঙি যাবলৈ আৰম্ভ হৈছে মৰণ ফাণ্ডলৈ পৰিণত হৈছে শিৱসাগৰ আৰু শিমলুগুৰি সংযোগী ভুৱন চন্দ্ৰ গগৈ পথ উক্ত পথটো বিধ্বস্ত হৈ পৰাৰ লগতে নলা নৰ্দমাসমূহৰ নিৰ্মাণ কাৰ্য আধৰুৱা কৰি থোৱাত যাতায়াতৰ ক্ষেত্ৰত ভীষণ সমস্যাৰ সন্মুখীন হৈছে এতিয়া অঞ্চলবাসী ঠিকাদাৰে নিজ মই মাতিলে মাত্ৰ 14% কাম কৰাৰ অভিযোগ উত্থাপন গুৰেশ্বৰ সমীপৱৰ্তী আন্ধেৰীঘাট খৈৰাবাৰী সংযোগী পথটো বিধ্বস্ত ৰূপ পুখুৰী সদী গাঁতত গাঁৱৰ একাংশ মহিলাই মাছ মাৰি উদঙালে পথৰ দুৰৱস্থা জয়াজীৰ্ণ পথটোৰ নিৰ্মাণত স্থানীয় জনপ্ৰতিনিধি তথা লোক নিৰ্মাণ বিভাগে গুৰুত্ব নিদিয়াৰ অভিযোগ কৰিছে গাঁৱৰ লোকসকলে অমৃত বৃক্ষ আন্দোলন 2 উপলক্ষে গোঁসাইগাঁৱৰ মৰণৈ চাহ বাগিচাত চৰকাৰীভাৱে আত্মসহায়ক গোটৰ সদস্যসকলৰ মাজত গছৰ পুলি বিতৰণ কৰা হৈছে ঠাকুৰপুৰ আৰু সত্যপুৰ VCDCৰ 7 শতাধিক আত্মসহায়ক গোটৰ সদস্যসকলক 8160টা গছপুলি বিতৰণ কৰা হয় গোঁসাইগাঁৱত 8 বছৰে নিৰ্মাণ সম্পূৰ্ণ নহ'ল 10 লাখ টকীয়া অংগনবাড়ী কেন্দ্ৰ অৰ্ধনিৰ্মিত অৱস্থাত থকা কেন্দ্ৰটোৰ ভিতৰত এতিয়া গজি উঠিছে ঘাঁহ বন কেন্দ্ৰটোৰ নিৰ্মাণৰ কাম লেহেমীয়া হোৱাই নহয় অতি নিম্নমানৰ কাম কৰাৰ অভিযোগ উত্থাপন হৈছে ৰাইজৰ
রঙিয়ার স্বামী নির্যাতনের বিরুদ্ধে গোচর দিয়ার বাবে পত্নীক তালিবানী শাস্তি রঙিয়ার মরাণজানর অনিমা বেগমক যৌতুকর দাবি তুলি পাখন্দ স্বামী রিজুল আলিয়ে চলা অত্যাচার এই সন্দর্ভত সোমবারে পাখন স্বামীর বিরুদ্ধে থানাত গোচর দিয়ার পিছতে স্বামী পরিয়ালে অমানসিক অত্যাচার চলাইছে মহিলাগৰাকীক পাছত স্থানীয় লোকে ভুক্তভোগী মহিলাগৰাকীৰ পৰিয়ালৰ লোকক সমগ্ৰ ঘটনা অৱগত কৰে আৰু এই সন্দৰ্ভত মহিলাগৰাকীৰ পৰিয়ালৰ লোকে ৰঙিয়া আৰক্ষীক অৱগত কৰাত আৰক্ষীয়ে মহিলাগৰাকীক হাত ভৰি বান্ধি থোৱা অৱস্থাত উদ্ধাৰ কৰি ৰঙিয়া হস্পিটেলত ভৰ্তি কৰে আৰক্ষীয়ে ইতিমধ্যে ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে ইছমাইল হানিয়াৰ হত্যাৰ পিছত এতিয়া হামাছে ইয়াহয়া সিনোৱাৰক নতুন নেতা হিচাপে নিযুক্তি দিছে 31 জুলাইত তেহৰাণত ইছলাম হানিয়েকক হত্যা কৰাৰ পিছত সিনোৱাৰক ৰাজনৈতিক গোৰৰ নতুন নেতা হিচাপে নিৰ্বাচন কৰিছে হামাছে মৰাণৰ খোৱাঙত ঘাটকৰ ৰূপ লোৱা বনৰীয়া মহটো ট্ৰেংকুলাইজ কৰাৰ প্ৰচেষ্টা কৰিছে বন বিভাগে বিগত কেইবাদিনো ধৰি মৰাণৰ খোৱাং আঞ্চলিক বন বিভাগ কাৰ্যালয়ৰ অন্তৰ্গত চৰাইহাবি মিচিংগাঁও বুঢ়ীখোৱাং গাঁও কললুৱা দেউৰী গাঁৱত বনৰীয়া মহটোৱে চলাইছে সন্ত্ৰাস ইতিমধ্যে বিগত 40 দিনৰ ভিতৰত বনৰীয়া মহৰ আক্ৰমণত 2 জন নিহত হোৱাৰ লগতে 2 জন লোক আহত হৈছে সন্ধিয়া হলে মাথাউৰি অথবা পথৰ ওপৰত বিচৰণ কৰিছে বনৰীয়া মহে বনৰীয়া মহৰ ভয়ত ফুট গধূলিতে এতিয়া ঘৰত সোমাবলগীয়া হৈছে স্থানীয় লোক বিধ্বস্ত পথে জলাকলা খুৱাইছে ৰহা সমষ্টিৰ জৰাবাৰী মৌজাৰ জনসাধাৰণক মুখ্যমন্ত্ৰী উন্নত পক্ষীপথ নিৰ্মাণ আঁচনিৰ এতিয়া আধাৰশিলা স্থাপন কৰা এবছৰ হৈছে যদিও আজিলৈকে পক্ষীকৰণ নহ'ল ৰহাৰ জৰাবাৰী মৌজাৰ কাকতি গাঁও লাওপানী ভক্সক সংযোগী পথটো ঠিকাদাৰ হেমাহীৰ বাবে আধাৰশিলা স্থাপন হোৱাৰ পাছতো জৰাবাৰী মৌজাৰ পথটোৰ পক্ষীকৰণ ক্ষেত্ৰত কোনো পদক্ষেপ নোলোৱাৰ অভিযোগ ইতিমধ্যে 6,40,00,000 টকাৰ পথটো পক্ষীকৰণ নামত আবণ্টিত হৈছে শীঘ্ৰে পথটো নিৰ্মাণৰ ব্যৱস্থা কৰি যাতায়াত সুচল কৰিবলৈ আহ্বান জনাইছে অঞ্চলটোৰ ৰাইজে জাগিৰোডৰ চেনিমাৰীত ৰহস্যজনক ঘটনা এখন বিলাসী এই অডি গাড়ীৰ বুধবাৰে পুৱাই উদ্ধাৰ হৈছে এটা পুখুৰীত জাগিৰোড মৰিগাঁও সংযোগী পথৰ কাষৰ এটা পুখুৰীত উপঙি থকা অৱস্থাত স্থানীয় লোকে প্ৰত্যক্ষ কৰিছে বাহনখন ৰহস্যজনকভাৱে উদ্ধাৰ হোৱা বাহনখনক লৈ ৰাইজৰ মাজত সৃষ্টি হৈছে কৌতূহলত পৰৱৰ্তী সময়ত স্থানীয় লোকৰ সহযোগত আৰক্ষীয়ে পুখুৰীৰ পৰা উদ্ধাৰ কৰে বাহনখন অৱশ্যে গাড়ীখনত যাত্ৰী বা অন্য কোনো ধৰণৰ সা সামগ্ৰী উদ্ধাৰ হোৱা নাই যদিও উদ্ধাৰ হৈছে আন দুখন গাড়ীৰ নাম্বাৰ প্লেট ইফালে ঘটনা সন্দৰ্ভত জাগিৰোড আৰক্ষীয়ে আৰম্ভ কৰিছে অনুসন্ধান অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধিৰ মাজত এবাৰ বিদ্যুৎ মাচুল বৃদ্ধি কৰি সৰ্বসাধাৰণক ৰাম টাঙোন সোধাবলৈ সাজু হৈছে ৰাজ্যৰ বিজেপি নেতৃত্বাধীন চৰকাৰ তথা শক্তি বিভাগ জুলাইৰ পৰা কাৰ্যকৰী কৰা হৈছে বৰ্ধিত বিদ্যুৎ মাচুল অস্থায়ীভাৱে প্ৰতি ইউনিটত থকা 1.29 কোটি বৃদ্ধি কৰা হৈছিল যদিও এতিয়াৰ পৰা কৌশলেৰে স্থায়ী নিৰীখৰ সৈতে সংযোগ কৰি নিৰ্মাণ কৰিছে নতুন মাচুল আগষ্টৰ বিদ্যুতৰ বিলত গ্ৰাহকে আদায় দিব লাগিব বৰ্ধিত নিৰীখ গোলাঘাটৰ ডেৰগাঁওস্থিত লাচিত বৰফুকন পুলিচ একাডেমীত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা সপ্তম সংখ্যক নৱনিযুক্তি গোটৰ 981গৰাকী অসম বন সুৰক্ষা বাহিনী কনিষ্ঠ বলৰ দীক্ষান্ত সমাৰোহত উপস্থিত থাকে মুখ্যমন্ত্ৰীগৰাকী জাগিৰোডৰ গোফাত লম্পটৰ কামনৰ বলি এগৰাকী নাবালিকা জনজাতীয় নাবালিকাগৰাকীক ধৰ্ষণৰ অভিযোগ লম্পট আহমেদ আলীৰ বিৰুদ্ধে অভিযোগ অনুসৰি মানসিকভাৱে কিছু অসুস্থ নাবালিকাগৰাকীক ফুৰাবলৈ নিয়াৰ প্ৰলোভনেৰে ফুচুলাই নিকটৱৰ্তী বৰখাল গাঁৱলৈ নিছিল আহমেদ আলী নামৰ লম্পটোৱে পাছত নগাঁও কলেজ কলৰ ওচৰত আন্ধাৰক সুযোগ লৈ ধৰ্ষণ কৰে নাবালিকাগৰাকীক স্থানীয় 2 যুৱকে এই সমগ্ৰ ঘটনা প্ৰত্যক্ষ কৰাৰ উমান পাই নাবালিকাগৰাকীক এৰি পলায়ন কৰিছে লম্পটোৱে পৰৱৰ্তী সময়ত যুৱক দুজনে নাবালিকাগৰাকীক উদ্ধাৰ কৰাৰ লগতে পৰিয়ালৰ সহযোগত জাগিৰোড থানাত এজাহাৰ দাখিল কৰিছে ঘটনা সন্দৰ্ভত পৰিয়ালৰ এজাহাৰৰ ভিত্তিত লম্পট আহমেদ আলীক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে এই ঘটনাৰ পিছতে জাগোৰ খাই উঠিছে সদৌ তিৱা ছাত্ৰ সন্থাৰ লগতে স্থানীয় ৰাইজ জাগিৰোড আৰক্ষী থানাত উপস্থিত হৈ দোষীক কঠোৰ শাস্তিৰ দাবী জনাইছে ছাত্ৰ সংগঠনটোৰ লগতে স্থানীয় লোকসকলে উত্তৰ প্ৰদেশত গংগা আৰু যমুনা নদীৰ জলপৃষ্ঠ বৃদ্ধি হৈছে নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত বৃদ্ধি পাইছে দুয়োখন নদীৰ জলস্তৰ প্ৰয়াগৰাজৰ ঐতিহাসিক শ্ৰীবাদ হনুমান শ্ৰীমন্দিৰত সোমাইছে বাহিনী নদীৰ পানী বাক্সাৰ শালবাৰী মহকুমাৰ অন্তৰ্গত পকালাগীৰ সুলভ মূল্যৰ দোকানীৰ বিৰুদ্ধে ৰাইজক ক্ষোভ পকালাগীৰ সুলভ মূল্যৰ দোকানী আহমেদ আলীৰ বিৰুদ্ধে এই ক্ষোভ আহমদ আলীয়ে নিজৰ মই মতালিৰে হিতাধিকাৰীসকলক হাৰাশাস্তি কৰি অহাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় লোকে দোকানী আহমদ আলীয়ে সুলভ মূল্যৰ দোকানলৈ চাউল নিবলৈ আহিলে ঘূৰি যাবলগীয়া হয় সাধাৰণ ৰাইজ মাত্ৰ এদিন চাউল দিয়ে সুলভ মূল্যৰ দোকানী আহমদ আলীয়ে দায়িত্ব সামৰাৰ অভিযোগ যাৰ ফলত অঞ্চলটোৰ ৰাইজে বহু হাৰাশাস্তিৰ সন্মুখীন হ'ব লগা হৈছে জামুগুৰিহাটত অব্যাহত আছে চিলনি চোৰৰ সন্তাক জামুগুৰিহাটৰ মাধৱ গাঁৱৰ ৰাষ্ট্ৰীয় ঘাইপথত বাটৰ ভ্ৰমণ কৰিবলৈ অহা এগৰাকী মহিলাৰ ডিঙিৰ পৰা থপি আনিলে সোণৰ চেইন নাম্বাৰ প্লেটবিহীন এখন বাইক অহা চিলনি চোৰে থপি আছে সোণৰ চেইন ঘটনা সন্দৰ্ভত জামুগুৰি আৰক্ষী থানাত এজাহাৰ দাখিল আগন্তুক স্বাধীনতা দিৱস উপলক্ষে মৰাণত প্ৰশাসনৰ ব্যাপক তৎপৰতা মৰাণ আৰক্ষী থানা এলেকাত সক্ৰিয় 4জনীয়া আলফা কেডাৰ সক্ৰিয় কেডাৰক লৈ আৰক্ষী প্ৰশাসন আৰু গাঁওৰক্ষী বাহিনীৰ গুৰুত্বপূৰ্ণ বৈঠক তেজপুৰত মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী অমৃত বৃক্ষ আন্দোলনৰ বুজ ল'লে মন্ত্ৰীগৰাকীয়ে গুৱাহাটীৰ বান সমস্যাৰ ওপৰতো মন্ত্ৰীজনে দিলে তাৎপৰ্যপূৰ্ণ মন্তব্য বিজ্ঞানসন্মতভাৱে বান সমস্যা সমাধানৰ বাবে বিভাগে কৰিছে চিন্তা চৰ্চা
বিকশিত অসমে স্পৰ্শ কৰিব পৰা নাই জোনাই সমষ্টি এটা বৃহত্তৰ অঞ্চল নামতহে কামৰ নহয় জনপ্ৰতিনিধি পুখুৰী হটি পথৰ বুকুৱেদি প্ৰায় 8 কিলোমিটাৰ এটা দুৰ্গম পথৰে যাতায়াত অব্যাহত ৰাখিছে এতিয়া সিৰম গাঁৱৰ ৰাইজে হাইলাকান্দিত বন বিভাগৰ অভিযানত 2 লাখাধিক টকা মূল্যৰ চেকুন কাঠ জব্দ কৰা হৈছে দক্ষিণ হাইলাকান্দি অসম মিজোৰাম সীমান্তৰ ঢলেশ্বৰী নৈ জব্দ হৈছে কাঠখিনি বুধবাৰে নিশা নৈত অভিযান চলাই বন বিভাগে জব্দ কৰিছে চেকুন কাঠখিনি মিজোৰামৰ পৰা অবৈধভাৱে অসমলৈ অনা হৈছিল এইখিনি কাঠ কাজিৰঙাত তীব্ৰবেগে ট্ৰাকৰ খুন্দাত নিহত হৈছে পহু বানৰ পাছত কাৰ্বি পাহাৰৰ পৰা কাজিৰঙা অভিমুখী সুগৰি পহুটোক খুন্দিয়াই পলায়ন কৰিছে ট্ৰাকখনে বছাগাঁৱত হোৱা এই দুৰ্ঘটনাৰ পাছত বন বিভাগ উপস্থিত হৈ মৰণোত্তৰভাৱে প্ৰেৰণ কৰিছে পহুটোৰ মৃতদেহ মহানগৰী ৰাণীৰ বিষাক্ত চকৰি ফেটি সাপ উদ্ধাৰ কৰা হৈছে ৰাণী গৰম পৰা এঘৰ মানুহৰ পুৰণি কোঠাত খাদ্যৰ সন্ধানত সোমাইছিল এডাল চকৰি ফেটি সাপ আৰু আজাৰা সৰ্ববন্ধু জিন্তু মণি দাসে মঙলবাৰে নিশা ৰাণীত উপস্থিত হৈ উদ্ধাৰ কৰে ফেটি সাপটো পাছত সাপডাল ৰাণীৰ বনাঞ্চলত এৰি দিয়ে জিন্তু মণি দাসে বাক্সা জিলা স্বাস্থ্য বিভাগৰ তৎপৰতা জুন জুলাই আৰু আগষ্ট মাহত বৃদ্ধি পাইছে জাপানীজ এনকেফেলাইটিছৰ সংক্ৰমণ গুৰেশ্বৰৰ নাওকটা বাঙালীপাৰা জাপৰাংপাৰা পাঁচ নং সোপাকবাৰী বাসীকে উদ্দেশ্যি সজাগতামূলক কাৰ্যসূচী গ্ৰহণ কৰা হয় এটা উন্মুক্ত বৈদ্যুতিক ট্ৰান্সফাৰে বিপদ পেলাব পাৰে ৰামদিয়াবাসী কাণসাৰ নাই এতিয়া বিদ্যুৎ বিভাগৰ এনেদৰে উন্মুক্ত অৱস্থা থকা ট্ৰান্সফৰ্মাৰটোক লৈ ক্ষোভিত হৈ পৰিছে স্থানীয় লোক ৰাজ্যৰ প্ৰাক্তন তথা দ্বিতীয়গৰাকী মুখ্যমন্ত্ৰী অসমীয়া প্ৰথম অসমীয়া ৰাজ্যপাল তথা হাজোৰ সুসন্তান বিশ্বৰাম মেধিৰ প্ৰতিমূৰ্তি নিৰ্মাণ 14 আগষ্টত হাজোৰ ভৰালী টোলস্থিত বাসভৱনত বিশ্বৰাম মেধিৰ 7 ফুট উচ্চতাৰ প্ৰতিমূৰ্তিটো উন্মোচন কৰে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই লাহৰিঘাটৰ হত্যাকাণ্ডৰ ঘটনা এবাৰ পত্নী পুত্ৰ মিলি হত্যা কৰিলে এটা হত্যা লাহৰিঘাটৰ অমৰাগুৰিত সংঘটিত হৈছে জঘন্য ঘটনাটো ঘটনাৰ পাছৰে পৰা সন্ধান নাই পুত্ৰ পত্নীৰ পুৱা টোপনিৰ পৰা উঠি পায় নাবালক সন্তানে বিচনাত প্ৰত্যক্ষ কৰে পিতৃৰ ভিতৰতে ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে দুষ্প্ৰাপ্য পিপলি চেংমাছৰ অবৈধ সৰবৰাহৰ বিৰুদ্ধে কাজিৰঙাত বন বিভাগৰ অভিযান অভিযানত পিপলি চেংমাছৰ অবৈধ সৰবৰাহত জড়িত থকাৰ অভিযোগত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষে গ্ৰেপ্তাৰ কৰিছে 3 জন অভিযুক্তক কাজিৰঙাৰ লগতে দাঁতিকাষৰীয়া এলেকাত ক্ৰমে বৃদ্ধি পাইছে বন্যপ্ৰাণী সংৰক্ষণ আইনৰ অধীনত ব্যৱসায় নিষিদ্ধ ঘোষণা কৰা পিপলি চেংমাছৰ চোৰাং বেপাৰ কিছুদিনৰ পূৰ্বে কাজিৰঙাৰ হালধিবাৰীত 4টা পিপলি চেংমাছৰ সৈতে এজন লোকক ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই আটক কৰাৰ পিছত তদন্তকাৰী বিষয়াই লাভ কৰিছে বহু গোপন তথ্য ৰূপহিয়াটৰ পশ্চিম কৰৈগুৰিত ডকাইতি কাণ্ডৰ ঘটনা 4জনীয়া পিষ্টলধাৰী ডকাইতৰ দলে লুটি নিছে 2 লাখ নগদ টকা সহ আ অলংকাৰ পশ্চিম কৰৈগুৰিৰ চফিৰুদ্দিনৰ ঘৰত নিশা 4জনীয়া ডকাইতৰ চলাই লুটপাট ঢকুৱাখানাৰ সাপতীয়া নৃসংস হত্যাকাণ্ডৰ তদন্ত অব্যাহত আছে সোমবাৰে নিশা সুনীল গগৈৰ ঘৰত চি আই ডি আৰু ফৰেনচিকৰ বিশেষজ্ঞৰ দলে পুনৰ চলালে অভিযান তদন্তকাৰী দলে তন্ন তন্নকৈ পৰীক্ষা কৰে বিভিন্ন আচবাব কাপোৰ কানি সকলো মঙলবাৰে পুনৰ ঢকুৱাখানা থানাত সুনীল গগৈৰ পুত্ৰ ভতিজা আৰু জেঠীৰ একক খুটা পোচা অব্যাহত ৰাখিছে চি আই ডিয়ে 1 জুনৰ পৰা নিশা নিৰুদ্দেশ হৈ থকা সুনীল গগৈৰ সন্ধান উলিয়াব পৰা নাই আজিলৈকে আৰক্ষীয়ে আৰু এতিয়াও উদ্ধাৰ হোৱা নাই জাহাংগীৰৰ চিহ্নমুণ্ড সোণাৰীৰ খাপে খাতিৰ কানুবাৰীত অঘটন নিজৰ ছাৰ্ভিচ ৰাইফলেৰে গুলীয়াই আত্মহত্যা অসম আৰক্ষী বেটেলিয়ান পুলিন চন্দ্ৰ দাসৰ অসম অৰুণাচল আৰু নাগালেণ্ড সীমান্তৰ কানুবাৰী বাগিচাত বেটেলিয়ান কেম্পত কৰ্মৰত আছিল পুলিন চন্দ্ৰ দাস মঙলবাৰে পুৱতি নিশা আত্মহত্যা কৰে অসম আৰক্ষীৰ বেটেলিয়ানজনে ঢেকিয়াজুলিৰ মাজবাট গাঁৱত লজ্জাজনক ঘটনা বৰদেউতাকে 12 বছৰীয়া ভতিজীক চলালে যৌন নিৰ্যাতন লম্পট বৰদেউতা গণেশ বিশ্বনাথ ভায়েক আৰু ভাই বোৱাৰীক ঘৰত নথকাৰ সময়তে জঘন্য কাণ্ডটো সংঘটিত কৰিছে আৰু ঘটনা সন্দৰ্ভত ঢেকিয়াজুলি থানাত গোচৰ ৰুজু কৰিছে বৰ্তমান পলাতক হৈ আছে অভিযুক্ত অপহৰণকাৰী কবলৰ পৰা পশ্চিমবংগৰ 3জন লোকক উদ্ধাৰ কৰা হৈছে অৰুণাচলৰ দুৰ্গম স্থানত অসম আৰক্ষী আৰু অৰুণাচল আৰক্ষীয়ে চলোৱা যুটীয়া অভিযানত অপহৰণকাৰী কবলৰ পৰা সুকলমে উদ্ধাৰ কৰিছে লোককেইজনক 8 দিন পূৰ্বে পশ্চিমবংগৰ জগতবল্লভপুৰ আৰক্ষী থানাত অন্তৰ্গত 3জন লোকক প্ৰলোভন দি মাতি নিছিল অপহৰণকাৰীয়ে পাছত 3ওকে কৌশলেৰে অজ্ঞাত স্থানত বন্দী কৰি ৰাখিছিল আৰু ইয়াৰ পিছতে অপহৰণকাৰীয়ে অপহৃত লোককেইজনৰ পৰা মুক্তিপণৰ বাবদ দাবী কৰিছিল ধন পাছত ভুক্তভোগী পৰিয়ালৰ লোকে অসম আৰক্ষী সঞ্চালক প্ৰধান জে পি সিঙক সমগ্ৰ অপহৰণকাণ্ডৰ বিষয়ে অৱগত কৰে লগে লগে অপহৰণকাৰীৰ বিৰুদ্ধে এক ৰণকৌশল প্ৰস্তুত কৰি অৰুণাচলৰ দুৰ্গম স্থানৰ পৰা অপহৃত লোককেইজনক অসম আৰক্ষীয়ে অৰুণাচল আৰক্ষীৰ সহায়ত সুকলমে উদ্ধাৰ কৰে নগাঁৱত এতিয়া মাৰ যোৱা নাই স্প্ৰে কিঙৰ সন্ত্ৰাস এইবাৰ স্প্ৰে কিঙৰ টাৰ্গেট হৈছে ই ৰিক্সা চালক জুৰিয়াত সংঘটিত হৈছে এই চাঞ্চল্যক ঘটনা ই ৰিক্সা ভাড়ালৈ নি চালকক স্প্ৰে মাৰি ই ৰিক্সাসহ ধন লৈ উঠাও হয় দুৰ্বৃত্ত
ইক্ৰামুল হক নামৰ লোকজনৰ ৰিক্সাখন জুৰিয়া পৰা নগাঁৱলৈ ভাড়ালৈ নিছিল তিনিজন কৈ লোকে পিছত নিখা ই ৰিক্সাখন গৰাকী ইক্ৰামুল হকক স্প্ৰে মাৰি অচেতন কৰি নগদ ধন হহ ই ৰিক্সাখন লৈ উঠাও হয় দুৰ্বৃত্ত দলটো মঙলবাৰে পুৱা পৰিয়ালৰ লোকে ইক্ৰামুলক জুৰিয়াৰ আলিটাঙনি পৰা অচেতন অৱস্থাত উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰে ঘটনা সংক্ৰান্তত ভুক্তভোগীয়ে জুৰিয়া আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে যদিও আৰক্ষীয়ে স্প্ৰে গেণ্টটোক আটক কৰিবলৈ সক্ষম হোৱা নাই মিজোৰামৰ সিয়াহত বৃহৎ পৰিমাণৰ হেৰইন জব্দ কৰা হৈছে আসাম ৰাইফলছৰ অভিযানত উদ্ধাৰ হৈছে 50 লাখ টকাৰ গাঞ্জা আৰু হেৰইন জব্দকৃত হেৰইনখিনিৰ মূল্য 1,8,33,00,000 টকা হ'ব বুলি ধাৰণা কৰা হৈছে নগাঁৱৰ নিচামুক্তি কেন্দ্ৰত এজন যুৱকৰ মৃত্যুক লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে হুজগাঁৱৰ দীপু বৰা নামৰ যুৱকৰ মৃত্যুক লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে মৃত যুৱকজনৰ নাম দীপু বৰা থিম গেটৰ গুলজাৰ নামৰ এজন যুৱকে চৰম অনিয়মেৰে চলাই আহিছিল নিচামুক্তি কেন্দ্ৰটো নিচামুক্তি কেন্দ্ৰৰ পৰিচালনা দায়িত্বত থকা মুছাৰফ আলী আৰু নচিবুৰ হক নামৰ দুই যুৱকে চলাই আহিছিল আৰু ৰাইজে আটক কৰি চমজাইছে আৰক্ষীক সম্প্ৰতি বন্ধ কৰি দিয়া হৈছে ছচিয়েল ছাৰ্ভিছ লাইট অফ ফাউণ্ডেশ্যন নামৰ নিচামুক্তি কেন্দ্ৰটো জামুগুৰিহাটৰ পাতালচুক গাঁৱত চিলনী চোৰৰ সন্ত্ৰাস দিন দুপৰতে মটৰচাইকেলত অহা দুই চিলনী চোৰে এগৰাকী যুৱতীৰ ডিঙিৰ পৰা থপিয়াই নিলে সোণৰ চেইন ঘটনা সন্দৰ্ভত ভুক্তভোগী যুৱতীগৰাকীয়ে জামুগুৰি থানাত দাখিল কৰিছে এজাহাৰ কৃষ্ণকান্ত সন্দিকৈৰ ৰাজ্যিক মুক্তি বিশ্ববিদ্যালয়ৰ অধীনত স্নাতকোত্তৰ পৰীক্ষাত মুকলিকৈ চলিছে নকল মৰিগাঁও ঘনকান্ত বৰুৱা কলেজৰ পৰীক্ষা হলত শিক্ষকে নকল যোগান ধৰাৰ দৃশ্য বন্দী হৈছে চি চি টিভি কেমেৰাত মৰিগাঁও ঘনকান্ত বৰুৱা কলেজৰ কৰ্তব্যত থকা সহকাৰী অধ্যাপক মুছাবিৰ হুছেইনে পৰীক্ষাৰ্থীক যোগান ধৰিছে নকল আনকি পৰীক্ষা নিৰীক্ষক অহাৰো খবৰ দিছে শিক্ষকে এই সমগ্ৰ দৃশ্য বন্দী হৈছে চি চি টিভিত বিধায়ক নুৰুল হুদাই তৰা মানহানি গোচৰ নগাঁও জিলা সত্ৰ ন্যায়াধীশ আদালতত হাজিৰ হৈছে দুলু আহমেদ তেল চুৰিৰ সৈতে নুৰুল হুদাৰ পুত্ৰ নহয় নুৰুল হুদাহে তেল চুৰিৰ সৈতে জড়িত বুলি অভিযোগ কৰিছে দুলু আহমেদে ইফালে ধুবুৰীত 10 লাখ ভোটত জিকি লুণ্ঠনৰ লাইচেঞ্চ পোৱা বুলি ৰকিবুল হুছেইনৰ কটাক্ষ কৰে দুলু আহমেদে জয়ী হৈয়ে ধুবুৰী চোৰাং কাঠ বেপাৰীৰ সৈতে ৰকিবুলে সম্পৰ্ক গঢ়ি উঠাৰো অভিযোগ কৰিছে লগতে আঞ্চলিক দলত থাকি সক্ৰিয় ৰাজনীতি কৰি যাব বুলি মন্তব্য কৰিছে দুলু আহমেদে কংগ্ৰেছৰ সামাজিক মাধ্যমক শক্তিশালী কৰাৰ বিশেষ পদক্ষেপ কলাক্ষেত্ৰ মাধৱদেৱ প্ৰেক্ষাগৃহত জিলাসমূহৰ সামাজিক মাধ্যমৰ বিষয়ববীয়াসকলৰ সৈতে সভাপতি ভূপেন বৰাই এক বৈঠকত মিলিত হয় আৰু এই বৈঠকত উপস্থিত থাকে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াও অসম চৰকাৰৰ সৈতে ঘোষিত ভূমিনীতিৰ বিৰুদ্ধে প্ৰতিক্ৰিয়াত সৰব হৈছে সদৌ অসম গৰীয়া মৰীয়া দেশী জাতীয় পৰিষদ এই নীতিয়ে খিলঞ্জীয়া মুছলমানক ভূমিহীন অস্তিত্বহীন কৰিব বুলি মন্তব্য কৰি ধৰ্মৰ ভিত্তিত নহয় খিলঞ্জীয়া অখিলঞ্জীয়াৰ ভিত্তিত ভূমি নীতি সিদ্ধান্ত ল'বলৈ আহ্বান জনাইছে সংগঠনটোৱে অসমৰ বিভিন্ন ক্ষেত্ৰৰ প্ৰকল্প উন্নয়ন ৰূপায়ণত কেন্দ্ৰীয় চৰকাৰৰ অনুমোদন শেহতীয়াকৈ দিল্লীত কেবিনেট মন্ত্ৰী কেশৱ মহন্ত উপস্থিত হৈ কেইবাজনো কেন্দ্ৰীয় মন্ত্ৰীক সাক্ষাৎ কৰি অসমৰ বাবে বিশেষ প্ৰকল্প ৰূপায়ণৰ প্ৰস্তাৱ দিয়াৰ পাছতে কেন্দ্ৰই জনাইছে অনুমোদন কামৰূপ জিলাৰ বেজেৰাটো বুধমাহত বিষক্ৰিয়াত প্ৰায় অৰ্ধ শতাধিক লোক আক্ৰান্ত হৈছে দীনবন্ধু নাথ নামৰ এজন লোকৰ ঘৰত আয়োজিত মাংগলিক অনুষ্ঠানত বুধমাহ খাই অসুস্থ হৈ পৰিছে লোককেইজন আক্ৰান্তসকলৰ ভিতৰত 5জনক সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰা হৈছে দুদিনমানত বুৰগছে ধেমাজিৰ টাউন এম ই স্কুল এজাক বৰষুণ দিলে বিদ্যালয়খনৰ চৌহদ শ্ৰেণীকোঠা মধ্যাহ্ন ভোজনৰ ৰান্ধনিগৃহ শৌচাগাৰ আদি সকলো পানীত বুৰ যায় দুদিনমান ৰোধৰ বাবে বিদ্যালয় কৰ্তৃপক্ষ উচ্চতম কৰ্তৃপক্ষক বহু আবেদন নিবেদন কৰিও আজিলৈকে নাপালে কোনো ধৰণৰ সুফল আমাৰ হাতত শ্ৰেণীকোঠা এৰি প্ৰতিবাদত বহিল হাতীধৰা মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী জৰাজীৰ্ণ হৈ থকাৰ বাবে যাতায়াতৰ ক্ষেত্ৰত চৰম দুৰ্ভোগ ভুগিব লগা হৈছে ছাত্ৰ ছাত্ৰীৰ লগতে পথচাৰীসকল নলবাৰীৰ গুৱাকুচিৰ শিলপুটাবাৰীত নাৰ্ছিং কলেজত স্থাপনক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু মন্ত্ৰী জয়ন্ত বল্লভ বৰুৱাক ধন্যবাদ জনালে লোকসকলে মঙলবাৰে বৃহত্তৰ পূব নলবাৰীৰ ৰাইজৰ উদ্যোগত ৰাজ্য চৰকাৰৰ প্ৰস্তাৱিত সমৰ্থনত এক ধন্যবাদসূচক সমদল বাহিৰ কৰে নুমলীগড়ৰ কাষৰীয়া কমাৰগাঁৱৰ বিদ্যুৎ উপসংমণ্ডল টি এম পি কে জীপাল শ্ৰমিক সংঘ আৰু স্থানীয় ৰাইজৰ উত্তাল প্ৰতিবাদ এজন যুৱক বিদ্যুৎপৃষ্ট হৈ মৃত্যু হোৱা ঘটনাক লৈ ক্ষতিগ্ৰস্ত পৰিয়ালটোক উচিত ক্ষতিপূৰণৰ দাবী কৰে প্ৰতিবাদ দিল্লীৰ পৰা গুৱাহাটী অহা বিমানত যান্ত্ৰিক বিজুতি ইণ্ডিগ' 6E2289 নম্বৰ বিমানখন দিল্লীৰ পৰা লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ অভিমুখে আহি থকা অৱস্থাতে ঘটিছে যান্ত্ৰিক বিজুতি বৰজাৰ বিমানবন্দৰত সুকলমে অৱতৰণ কৰা হয় যদিও বিমানখন ৰানৱেৰ পৰা কিছু আঁতৰত ৰখাই থোৱা হৈছিল তামোলপুৰৰ ভূটান সীমান্তৰ এন কে দৰঙ্গত দৰঙ্গাত জল জীৱন আঁচনিৰ বিশুদ্ধ খোৱা পানী বিচাৰি এতিয়া ৰাইজে কৰিছে প্ৰতিবাদ পানী যোগানৰ নামত ঠিকাদাৰে ব্যাপক অনিয়ম কৰাৰ অভিযোগ কেৱল পানী টেংকী বহুৱাই পুৰণি পানী যোগান আঁচনিৰ পাইপেৰে ৰাইজক লেতেৰা ঘোলা পানী যোগান ধৰাৰ অভিযোগ কৰিছে ঠিকাদাৰৰ বিৰুদ্ধে
দৰং আৰু উদালগুৰি জিলা সংযোগী খৈৰাবাৰী নামখলা পক্ষী পথে জলাকলা খুৱাইছে ৰাজ্যক দীৰ্ঘদিনে জৰাজীৰ্ণ হৈ থকা পথটো পুনৰ নিৰ্মাণ কৰিবলৈ ৰাজ্যে দাবী জনাইছে কিন্তু আজিলৈকে পোৱা নাই কোনো ধৰণৰ সুফল শীঘ্ৰে জৰাজীৰ্ণ পথটো পুনৰ নিৰ্মাণৰ দাবী কৰিছে এজেৱাইচিপি উদালগুৰি জিলা সমিতি আৰু ৰাজ্যৰ দলে বিটিআৰক সুইজাৰলেণ্ডত পৰিণত কৰা হ'ব বুলি কৈ অহা বিটিআৰ প্ৰধান প্ৰমোদ বড়োক তীব্ৰ সমালোচনা কৰিছে দল সংগঠনে অতি শীঘ্ৰে উদালগুৰি জিলাৰ বিধ্বস্ত পথসমূহ পুনৰ নিৰ্মাণৰ দাবী অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ আৰু ৰাজ্যৰ দলৰ শিৱসাগৰৰ জয়সাগৰত 93 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'বলগীয়া বৰালি শিলান্যাস কৰে বিধায়ক অখিল গগৈ অসম মালা আঁচনিৰ অধীনত দিশমুখ ফেৰীঘাটৰ পৰা নাজিৰা ONGCৰ তিনিআলিলৈকে নিৰ্মাণ কৰা হ'বলগীয়া এই পথছোৱা 18 মাহত সম্পূৰ্ণ হ'ব বুলি সদৰি কৰিছে অখিল গগৈ ক্ষেত্ৰীয় শংকৰ গগত বন্যহস্তীৰ উপদ্ৰৱ পাহাৰৰ পৰা নামি অহা এটা বন্যহস্তীয়ে বীৰু গোৱালা নামৰ লোকজনৰ ঘৰত চলাইছে সন্ত্ৰাস আনহাতে হাতীয়ে দুটা শিশুকো আক্ৰমণ কৰিছে যদিও কথমে প্ৰাণ ৰক্ষা পৰিছে পৰিয়ালটোৰ গুৰুতৰভাৱে আহত 2 শিশুক চিকিৎসালয়ত ভৰ্তি কলিয়াবৰৰ শিলঘাটৰ কেন্দুপাম গাঁৱত বন্যহস্তীৰ উপদ্ৰৱ সোমবাৰে নিশা কেন্দুপাম গাঁৱত চমৰা তাঁতি নামৰ লোকজনৰ ঘৰ ভাঙি বিস্তৰ ক্ষতি সাধন কৰিছে এটা বন্যহস্তীয়ে এতিয়ালৈকে 4 বাৰকৈ চমৰা তাঁতিৰ বাসগৃহত উপদ্ৰৱ চলাইছে বন্যহস্তীটোৱে চামগুৰিত বন্যহস্তীৰ উপদ্ৰৱ চামগুৰি মাজৰাতি সমীপৰ এখন বাহনীত বিগত বহুদিন ধৰি অৱস্থান কৰিছে 4-5টাকৈ বন্যহস্তীয়ে খাদ্য সন্ধানত বনৰীয়া হাতীকেইটা বাহনীৰ পৰা দিনৰ ভাগতো ওলাই আহি অঞ্চলটোত কৰিছে মুক্ত বিচৰণ বন্যহস্তীয়ে সন্ত্ৰাসত শংকিত গাঁওবাসী কাজিৰঙাৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত বিধ্বস্ত ৰূপ কাজিৰঙাৰ হালধিবাৰী এলেকাত পথৰ মাজত সৃষ্টি হৈছে পুখুৰী সদৃশ গাঁতৰ পথৰ দুৰাৱস্থাৰ বাবে বহু দুৰ্ঘটনা সংঘটিত হৈছে পথছোৱাত শীঘ্ৰে পথছোৱা মেৰামতিৰ ব্যৱস্থা কৰি বন্য জন্তু আৰু যাত্ৰীসকলৰ জীৱন নিশ্চিত কৰাৰ দাবী কৰিছে স্থানীয় লোকে এজাক বৰষুণতে কৃত্ৰিম বানত বুৰ্গল উত্তৰ গুৱাহাটীও কৃত্ৰিম বানত বুৰ্গল উত্তৰ গুৱাহাটীৰ বহুকেইটা অঞ্চল নলা নৰ্দমাবিহীন নগৰ নিৰ্মীমান দলঙে আনিলে আন এক প্ৰত্যাহ্বান দলঙৰ বাবে দমাই থোৱা মাটিৰ বাবে যান জুৰি বন্ধ হৈ সৃষ্টি হৈছে কৃত্ৰিম বান পশ্চিম কাজিৰঙা গাঁও পঞ্চায়তৰ অন্তৰ্গত হাতীখুলি চাহ বাগিচাৰ 7 নং লাইনত বসবাস কৰা এগৰাকী স্বামীহাৰা মহিলাৰ দুৰৱস্থা চৰকাৰী গৃহৰ পৰা বঞ্চিত বিগত 20টা বছৰে 2টা সন্তানক লগত লৈ ভঙা জুপুৰিতে বসবাস কৰিছে এগৰাকী স্বামীহাৰা মহিলাই জল পৰিবহণৰ আধুনিকীকৰণ কেৱল আৰামৰ ক্ষেত্ৰতে নহয় যাত্ৰীৰ বিনোদনৰ ক্ষেত্ৰতো বিভাগটোৱে লৈছে বিশেষ ব্যৱস্থা জাহাজত মিউজিক ছিষ্টেম আৰু টিভি কিন্তু পৰিহাসজনকভাৱে জাহাজৰ ভিতৰত নাই খোৱা পানী ফাৰ্ষ্ট এইড চিকিৎসা নাই শৌচালয় প্ৰস্ৰাৱগাৰৰ সুব্যৱস্থা দবকাত অমৃত বৃক্ষ আন্দোলন উপলক্ষে দবকা চিকিৎসালয় চৌহদত গছপুলি ৰোপণ কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে দবকা পৌৰসভা নৰ্থ ইষ্ট ৰুৰেল ৱেলফেয়াৰ ছচাইটিৰ উদ্যোগত এই কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে বাক্সাৰ বাগানপাৰাত ড্ৰেগন ফলৰ খেতিৰ স্বাৱলম্বন হৈছে এজন খেতিয়ক 4 বিঘা মাটিত ড্ৰেগন ফল বেছি উপাৰ্জন কৰিছে লক্ষাধিক টকা ড্ৰেগন ফলৰ লগতে আপেল বগৰী আৰু ডালিমৰ খেতিও কৰিছে গৌৰম্বৰ বড়ো নামৰ খেতিয়কজন কামৰূপ জিলাৰ পূব বংশৰ আলবৈ পাহাৰৰ দাঁতিত আলবৈ ৰণস্মৃতি দিৱস উদযাপন কৰা হৈছে সোমবাৰে নিশা আলাবৈ ৰণস্মৃতি সুৰক্ষা কমিটীয়ে ঐতিহাসিক আহোম আৰু মোগলৰ মাজত হোৱা আলবৈ ৰণত প্ৰাণ ত্যাগ কৰা অসমীয়া সৈন্যৰ স্মৃতিত 10,000 বন্তি জ্বলাই এই দিৱস উদযাপন কৰে নিজ প্ৰতিভাৰে উজ্বলিছে মেৰাপানী 3 নং তৰাণীৰ বলিন শইকীয়া ভাওনাৰ সংলাপৰ পৰা আৰম্ভ কৰি দিহানাম বিয়ানাম পুৰুষ মহিলা উভয়ৰে কণ্ঠত গীত গাই সমাদৰ লাভ কৰিছে বলিন শইকীয়াই ফিজিৰ সভাত উপস্থিত হৈছে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু সোমবাৰে নিশা ফিজিৰ সভাত উপস্থিত হৈছে ভাৰতৰ ৰাষ্ট্ৰপতিগৰাকী সুভাৰ বিমানবন্দৰত ফিজিৰ প্ৰধানমন্ত্ৰী চিটিফেনী ৰাবুকাইকে ৰাষ্ট্ৰপতিগৰাকীক জনাই উষ্ম আদৰণি 6-দিনীয়া ভ্ৰমণসূচীৰে 3খন দেশ ভ্ৰমণ কৰিব ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে ফিজিৰ ভ্ৰমণ সামৰি নিউজিলেণ্ড আৰু তিমুৰ লেষ্টা দেশো ভ্ৰমণ কৰিব ভাৰতৰ ৰাষ্ট্ৰপতিগৰাকীয়ে উত্তৰ প্ৰদেশৰ বাৰাণসীত হঠাৎ ভাগি পৰিল এটা আৱাসিক ঘৰ ধ্বংসস্তূপত পৰিণত হোৱা আৱাসিক ঘৰটোৰ পৰা এগৰাকী মহিলাক মৃত অৱস্থাত উদ্ধাৰ কৰাৰ লগতে 8জন লোকক আহত অৱস্থাত উদ্ধাৰ কৰা হৈছে আহতসকলক স্থানীয় চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে কাশী বিশ্বনাথ মন্দিৰৰ সমীপত সংঘটিত হৈছে এই ঘটনা ভাৰতীয় প্ৰাক্তন ক্ৰিকেটাৰ বিনোদ তম্বলীৰ অসুস্থতাৰ এক ভিডিঅ' সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে মুম্বাইৰ ৰাজপথত হঠাৎ নিজৰ ভাৰসাম্য ৰক্ষা কৰিব নোৱাৰি পথচাৰীক সহায় লোৱা দেখা গৈছে ভিডিঅ'টোত স্নায়ু ৰোগত আক্ৰান্ত বিনোদ কাম্বলী মহানগৰবাসী অভাৱনীয় দুৰ্যোগৰ সন্মুখীন হোৱাৰ সময়তে দেখাদেখি নাই কথাৰ ফুলজাৰি মৰা মৃগেন শৰণীয়াৰ আনহাতে গুৱাহাটীৰ বাবে যথেষ্ট উন্নয়নৰ ফুলজাৰি মৰা অশোক সিংঘলৰ নাই কোনো খবৰ এতিয়ালৈকে জনতাৰ দুৰ্দশাৰ বুজ ল'বলৈ ওলাই আহিবলৈ সাহস হোৱা নাই মন্ত্ৰী অশোক সিংঘাল মেয়ৰ মৃগেন শৰণীয়াৰ জাপানীজ এনকেফেলাইটিছৰ পাছত গহপুৰত ডেংগু ৰোগৰ প্ৰাদুৰ্ভাৱ গহপুৰ মহকুমাৰ 5জন লোক আক্ৰান্ত হৈছে ডেংগুত আক্ৰান্তসকল বিশেষকৈ যুৱক আৰু কিশোৰ 3জন সামান্য সুস্থ হৈছে যদিও 8জন এতিয়াও চিকিৎসাধীন হৈ আছে আৰু ইয়াৰ লগে লগে সময় হৈছে 2টা সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ।